বন্ধুসকল অনাৰৰ ফালৰ পৰা অনাৰ 9X অলৰেডি ৰিলিজ কৰা হ'ল আৰু ইয়াৰ দুটা ভেৰিয়েণ্ট পোৱা গৈছে এটা হ'ল 4GB 128GB আনটো 6GB 128GB ইয়াৰ 4GB 128GB দাম আৰম্ভ হৈছে 13,999 টকাৰ পৰা কিন্তু সেলত যোৱাৰ দিনা ইয়াত ইনষ্টেন্ট 1000 रुपीसৰ ডিসকাউন্ট পোৱা যাব গতিকে আপোনালোকে এটো পাব 12,999 টকাত বন্ধুসকল ইয়াৰ সেল ষ্টাৰ্ট হ'ব 19 জানুৱাৰীৰ পৰা ফ্লিপকাৰ্টত আৰু যদি আপোনালোকৰ ICICI বেংক বা কোটেক মহিন্দ্ৰা বেংকৰ ক্ৰেডিট কাৰ্ড আছে তেনেহলে আপোনালোকে ইয়াৰ ওপৰত 10% আৰু ডিসকাউন্ট পাব গতিকে ই এৰাউন্ড 12000 বা 11500 ৰ ৰেঞ্জত আহিব ইয়াত সবতকৈ হাইলাইটিং ফিচাৰটো হ'ল পপ আপ সেলফি ক্যামেৰা হয় বন্ধুসকল এইটোৱে আটাইতকৈ কম দামী পপ আপ সেলফি ক্যামেৰা স্মাৰ্টফোন ইয়াত আপোনালোকে 16 মেগাপিক্সেলৰ পপ আপ সেলফি ক্যামেৰা পাব যাৰ এপাৰ্চাৰ f2.0 আৰু এটো AI ক্যামেৰা হয় যাৰ ফলত আপোনালোকৰ ফটোবিলাকৰ প্ৰসেসিং খুব ভালদৰে হয় আৰু বেক সাইডে আপোনালোকে পাব 48 মেগাপিক্সেলৰ প্ৰাইমাৰী সেন্সৰ 8 মেগাপিক্সেলৰ ওয়াইড এংগল যাৰ ফিল্ড অফ ভিউ 120 ডিগ্ৰী আৰু 2 মেগাপিক্সেলৰ ডেপথ সেন্সৰ বন্ধুসকল Honor 9X ত 6.59 ইঞ্চৰ এখন ফুল HD প্লাস LCD স্ক্ৰীন দেখিবলৈ পোৱা যায় যাৰ ভিউইং এংগলছ বিলাক খুবেই ভাল আৰু ইয়াৰ স্ক্ৰীন ৰিজলিউশন হৈছে 1080p চাও আহক Honor 9X ৰ বল শক্তি কিমান ইয়াত আমি পাও Kirin 710F প্ৰসেসৰ উইথ GPU Turbo 3.0 টেকনলজি যাৰ ফলত আমাৰ ফোনটোৰ পাৰফৰম্যান্স ইনক্ৰিজ হয় আৰু বিশেষকৈ গেমিংৰ টাইমত আপোনালোকে খুব ভাল স্মুথ পাৰফৰম্যান্স পাব ইয়াত আপোনালোকে PUBG খেলিব পাৰিব মিডিয়ামৰ পৰা হাই সেটিংছৰ ভিতৰত আৰু Call of Duty খেলিব পাৰিব হাই সেটিংছৰ ভিতৰত আৰু আপোনালোকৰ ডে টু ডে লাইফৰ সকলোখিনি কাম এই ফোনটোৱে বহুত স্মুথলি সম্ভালি ল'ব বন্ধুসকল ইয়াৰ প্ৰাণ শক্তি মানে ইয়াৰ বেটাৰী হৈছে 4000 mAh ৰ আপোনালোকে 10 ওয়াটৰ চাৰ্জাৰ বক্সত পাব আৰু ইয়াত টাইপ C পোৰ্ট পাব বন্ধুসকল ইয়াত আমি হাইব্ৰিড সিম স্লট দেখিবলৈ পাওঁ যাৰ ফলত আমি হয়তো দুখন সিম কাৰ্ড লগাব পাৰিম নহলে এখন সিম কাৰ্ড আৰু এখন মেমৰি কাৰ্ড লগাব পাৰিম কিন্তু কোনো অসুবিধাৰ সন্মুখীন হ'বলগীয়া নহব আপোনালোকে আৰামত দুখন সিম কাৰ্ড লগাওক কাৰণ ইয়াৰ ইন্টাৰনেল ষ্টৰেজে হৈছে 128GB আৰু যদি আপোনালোকে মেমৰি কাৰ্ড লগাম বুলি ভাবিছে তেনেহলে আপোনালোকে মেমৰি কাৰ্ড লগাই ইয়াৰ মেমৰি 512GB লৈকে বঢ়াব পাৰিব বন্ধুসকল আজিৰ মাৰ্কেটত Honor 9X হৈছে আটাইতকৈ কম দামত উপলব্ধ পপ আপ সেলফি ক্যামেৰা যুক্ত স্মাৰ্টফোন ইয়াৰ পপ আপ সেলফি ক্যামেৰা যুক্ত হোৱাৰ কাৰণে ইয়াৰ স্ক্ৰীনখন ফুল ভিউ ডিসপ্লে হয় বন্ধুসকল আপোনালোকে খুব ভাল দামত পাইছে আৰু সেলৰ দিনাখন কিনিলেতো 13000 টকাৰ বাজেটত আপোনালোকে কিনিব পাৰিব আৰু আপোনালোকৰ যদি বেংক অফাৰ আপোনালোকে পায় তেনেহলে 11.5 ৰ পৰা 12000 টকাৰ ভিতৰত পাব বন্ধুসকল চেনেলটো লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰে যেন